নমস্কাৰ জনাইছোঁ আপোনাৰ ইউটিউব চেনেলটোলৈ আৰু এইটো চেনেলৰ যোগেদি আপোনালোকক জব নটিফিকেশ্যন বিজনেছ আইডিয়াছ আৰু স্কলাৰশ্বিপ ইনফৰ্মেশ্যনৰ লগতে এডুকেশ্যন ৰিলেটেড আপডেট দিয়া হয়। যদি চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'জবিলাক লাইক কৰিব আৰু যদি কিবা সুধিবলগীয়া থাকে চ' আপোনালোকে কমেণ্ট কৰি জনাব পাৰিব। ধন্যবাদ বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ অসম সহায় ইউটিউব চেনেলটোলৈ আৰু মই অমৰ, আপুনি চাই আছে অসম সহায় ইউটিউব চেনেল। বন্ধুসকল, আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। চ' বন্ধুসকল, আজিৰ ভিডিঅ'ত এটা আপডেট লৈ আহিছোঁ আৰু বন্ধুসকল, যদিহে চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছে আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'জবিলাক যদি ভাল লাগে তেনেহ'লে লাইক কৰিব আৰু আনৰ সুবিধাতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। চ' বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আজিৰ ভিডিঅ'টো আপোনালোকে ইয়াতে দেখিবলৈ পাইছে। চ' বন্ধুসকল, ইয়াতে আপোনালোকে দেখিবলৈ পাইছে মই অফিচিয়েল ৱেবছাইটত আহি গৈছোঁ, series.wt online application.in আৰু এইটো ৱেবছাইটৰ যোগেদি আমি আমাৰ টি ট্ৰাইবৰ যিমানখিনি স্কলাৰশ্বিপ স্কিম আছিল গোটেইখিনি এটা এটাকৈ ইয়াৰ পৰাই আমি অনলাইন এপ্লাই কৰিব পাৰোঁ। কিন্তু বন্ধুসকল, আমাৰ স্কলাৰশ্বিপ স্কিমৰ অন্তিমটো ডেট আছিল 15 ছেপ্টেম্বৰ। চ' যিহেতু আজি 13 ছেপ্টেম্বৰ হৈছিল আৰু 2 দিন বাকী আছে, কিন্তু বন্ধুসকল এটা নতুন আপডেট আহিছে যিহেতু 15 তাৰিখ অন্তিম ডেট আছিল কিন্তু এতিয়া বঢ়াই দিয়া হৈছে। আৰু আপোনালোকে ইয়াতে দেখিবলৈ পাইছে, ইয়াতে আপোনালোকে দেখিবলৈ পাইছে লাষ্ট ডেট ফৰ ছাবমিছন অফ অনলাইন এপ্লিকেশ্যন ফৰ অল স্কিমছ হেজ বিন এক্সটেণ্ডেড আপ টু 30 ছেপ্টেম্বৰ। চ' বন্ধুসকল, 30 ছেপ্টেম্বৰলৈকে ডেট বঢ়াই দিয়া হৈছে। চ' আপোনালোকে যদিহে কোনোৱে গম নাপায় আপোনালোকে জনাই দিয়ক আৰু যিসকলে আবেদন কৰা নাই তেওঁলোকক জনাই দিয়ক যাতে তেওঁলোকে 30 তাৰিখৰ ভিতৰত আবেদন কৰিব পাৰে। আৰু বন্ধুসকল, কেনেকৈ আবেদন কৰিব মই সকলোখিনি ভিডিঅ' এটা এটাকৈ দি থৈছোঁ, আপোনালোকে গৈ চাই ল'ব পাৰে কেনেদৰে আবেদন কৰিব, কেনেদৰে ডকুমেণ্ট ৰিচাৰ্জ কৰিব আৰু ডকুমেণ্টছখিনি কিমান চাইজৰ হ'ব লাগিব গোটেইখিনি ভিডিঅ' অলৰেডি বনাই থোৱা হৈছে, আপোনালোকে চাই ল'ব পাৰে। যদি আপোনালোকে কিবা জানিবলগীয়া থাকে আপোনালোকে ইয়াতে কণ্টেক্ট নাম্বাৰ দি দিছে, আপোনালোকে এইটো কণ্টেক্ট নাম্বাৰত কল কৰিব পাৰে, জানিব পাৰে আৰু ইয়াতে আপোনালোকে কি কি স্কিম আহিছে গোটেইখিনি চাই ল'ব পাৰে। আৰু পুনৰবাৰ মই জনাই দিছোঁ লাষ্ট ডেট হৈছে 30 তাৰিখ আৰু লাষ্ট ডেটটো বঢ়াই দিয়া হৈছে 30 তাৰিখলৈকে, 30 ছেপ্টেম্বৰলৈকে। চ' বন্ধুসকল, আপোনালোকে ধুনীয়াকৈ আবেদন কৰিব পাৰে আৰু আবেদন কৰাৰ পাছত যিটো ৰিচিভ আহে আপোনালোকে সেইটো সংঘ অফিচত জমা দিব লাগিব। চ' লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, আপোনালোকে ডেছক্ৰিপশ্যনৰ পৰাও গৈ আবেদন কৰিব পাৰে, এপ্লাই কৰিব পাৰে, নতুবা আমাৰ অফিচিয়েল ৱেবছাইটত আহিব পাৰে এইটো www.assam.gov.in এইটো ৱেবছাইটৰ যোগেদিও আপোনালোকে আবেদন কৰিব পাৰে। ইয়াতে আপোনালোকে চাব পাৰে অনলাইন এপ্লিকেশ্যনত ক্লিক কৰি আপোনালোকে ইয়াৰ পৰা আপোনালোকে আবেদন কৰিব পাৰিব। ইয়াতে দেখিবলৈ পাইছে series.wt.online application.in এইটো ৱেবছাইট অফিচিয়েল ৱেবছাইট হৈছে এপ্লাই কৰাৰ। চ' এইটো ৱেবছাইটৰ যোগেদি আপোনালোকে এপ্লাই কৰিব লাগিব। আৰু এটা তলত দিয়া আছে আৰু SDDP 2019-20 অনলাইন MIS আৰু এইটো হৈছে আপোনালোকৰ শ্বহীদ দয়াল দাস পানিকা স্বনিয়োজন আঁচনিৰ 2019-20ৰ যিসকলৰ আপডেট বাকী আছে, যিসকলে আপডেট কৰা নাই চ' সেইসকলে এইটো লিংক ক্লিক কৰি আপোনালোকে আপডেট কৰিব পাৰে। আৰু আপডেটৰ আৰু শ্বহীদ দয়াল দাস পানিকা স্বনিয়োজন আঁচনিৰ আপডেটৰ অন্তিমটো ডেট হৈছে 20 ছেপ্টেম্বৰ। চ' আপোনালোকে যদি আপডেট কৰা নাই আপডেট কৰি ল'ব আৰু আপডেট কৰাৰ লিংক হৈছে আপডেট কৰাৰ ৱেবছাইটটো হৈছে এইটো www.wtwmis.com এইটো ৱেবছাইটৰ যোগেদি আপোনালোকে আপডেট কৰিব পাৰে। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব, আনৰ সুবিধাতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু যদি কিবা আপডেট আহে মই আপডেট আপোনালোকক জনাই থাকিম। আৰু যদিহে চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছে আপোনালোকে ছাবস্ক্ৰাইব কৰিব। চ' বন্ধুসকল, লগ পাম আন এটা ভিডিঅ'ত। জয় আই, জয় অসম।